শিশুৰ অনুসন্ধিৎসু মনৰ বিপৰীতে এখন বিশেষ গ্ৰন্থ ভাৰ্চুয়াল জগতত উটি ভাহি ফুৰা শিশুসকলৰ বাবে এটি কিশোৰ ছাত্ৰই লিখি উলিয়াইছে এখন বিশেষ গ্ৰন্থ কিতাপখনৰ নাম ভাৰ্চুয়াল ওয়াৰফেয়াৰ তেজপুৰৰ দিল্লী পাব্লিক স্কুলৰ অষ্টম শ্ৰেণীত অধ্যয়নৰত ছাত্ৰ অৰ্ণব বৰুৱাই গ্ৰীষ্মবন্ধৰ সময়ছোৱাত লিখি উলিয়ালে গ্ৰন্থখন তেজপুৰৰ অপু বৰুৱা আৰু ৰুন্তি বৰুৱাৰ দ্বিতীয় পুত্ৰ অৰ্ণবে লিখি উলিওৱা গ্ৰন্থখন বিনামূলীয়াকৈ ছপা কৰি প্ৰকাশ কৰিছে নয়ডাৰ Notion Press প্লেটফৰ্মে ৱেবছাইট notionpress.com ত সমৃদ্ধ হৈছে 11টাকৈ প্ৰবন্ধ দ্য ভাৰ্চুৱেল টেম্পটেশন আ ৱৰ্ল্ড আনপ্লাগড মাইণ্ড ট্ৰেপড নেগলেক্টিং ৰিয়েলিটি দ্য লষ্ট কানেকশ্যন দ্য প্ৰাইচ টু পে ব্ৰেকিং ফ্ৰী দ্য পাৱাৰ অফ লাইফ Unlocking Potential, Level Up, A Balanced Future, Aru Epilogue. এই 11টা প্ৰবন্ধৰ জৰিয়তে অৰ্ণবে বৰ্ণনা কৰিছে শিশুৰ মনস্তাত্ত্বিক দিশ সন্দৰ্ভত অভিজ্ঞতা লব্ধ বহু কথা কিদৰে এটি শিশুৱে নিজৰ বিদ্যায়তনিক পাঠ্যপুথিক আওকাণ কৰি কেৱল মোবাইল আৰু কম্পিউটাৰত বেছিকৈ আসক্ত হৈ এখন ভাৰ্চুৱেল দুনিয়াত নিজকে বিচাৰিব খোজে বিশেষকৈ বিভিন্ন গেমত আসক্ত হৈ এটা সময়ত শিশুটিয়ে নিজস্ব কৰণীয়াখিনিকে পাহৰি পেলায় সময়ত তেনে শিশু কেতিয়াবা পৰিস্থিতিত পৰি অপৰাধজনিত ঘটনাৰ হৈতেও হাঙুৰ খাই পৰা দেখা যায় মই মোৰ লৰাই যিখন কিতাপ লিখি উলিয়াইছে সেই কিতাপখনৰ কাৰণে মই নথৈ সুখী হৈছো বাৰু বা ভালো লাগিছে কিতাপখন সেই কিতাপখনৰ হাৰমমটো এটোই আছিল যে খৰু লৰা ছোৱালী বা গেমিংৰ কাৰণে যিটো এডিক্টেড সেই এডিক্টেডটোৰ পৰা আতৰ হবৰ কাৰণে এই কিতাপখন হিউলিয়েছিলে সম্প্ৰতি দেশজুৰি চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে অষ্টম শ্ৰেণীৰ ছাত্ৰজনে লিখি উলিওৱা গ্ৰন্থখন তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ নিউজ 18 অসম নৰ্থ ইষ্ট